হেল্ল' এভৰিৱান গুড মৰ্ণিং কি খবৰ সকলোৰে আশা কৰোঁ সকলোৰে খবৰ নিশ্চয় ভালেতো স্বাগতম জনাইছোঁ আপোনালোকক মোৰ অন্য এটা ভিডিঅ'লৈ আজি দেখিছেনে মই আটা মঠাৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ তো থাম্বনেল আৰু টাইটেল দেখি গম পালে চাগে কি বনাব লৈছোঁ আটাখিনি মই সাধাৰণকৈ ৰুটি যেনেকৈ বনাওঁ ঠিক তেনেদৰে মই মঠি লৈছিলোঁ এয়া তো আজি আপোনালোকক দেখাম আলু পৰঠা কিদৰে বনায় তো সকলোৱে জানে আলু পৰঠা কিদৰে বনায় যিসকলে নাজানে সেইসকলৰ বাবে ভিডিঅ'টো সুবিধা হ'ব আলু পৰঠা কিদৰে বনায় তো আলু পৰঠা বনাবৰ কাৰণেতো আলু লাগিবই এয়া মই আলু 3টা মিডিয়াম সাইজৰ বইল কৰি লৈছিলোঁ কুকাৰত ইয়াক বইল কৰি লোৱাৰ পিছত ঠাণ্ডা হোৱাৰ পিছত ধুনীয়াকৈ মিহিকৈ পিটিকি লৈছিলোঁ হাতেৰে আনফালে মই এয়া আটাকেইটা ডাঙৰ ডাঙৰকৈ লাডু কৰি লৈছোঁ আলু পৰঠাত লাডুটো ডাঙৰ কৰিব লাগে এইফালে মই টেৱাত তেল দি আৰু গোটা জিৰা দি এইফালে কুটি লোৱা পিঁয়াজ আৰু কেঁচা জলকীয়া ধুনীয়াকৈ ভাজি লৈছোঁ ইয়াত এতিয়া মই নহৰু আৰু আদা পিচি লোৱাখিনিও ধুনীয়াকৈ ভাজি ল'ম ইয়াতে যিমান যি আপোনালোকে মছলা দিব পাৰে আৰু দি ল'ব নিজৰ ইচ্ছামতে মই সেয়া হালধি এইফালে মই নিজে পিচি লোৱা মছলা আৰু নিমখ চিমখ দি ধুনীয়াকৈ ভাজি লৈছিলোঁ এতিয়া মই এই পিঁয়াজখিনি ভালদৰে ভাজি ল'ম ভাজি লোৱাৰ পিছত যেতিয়া অলপ কেঁচা গোন্ধটো যাব ইয়াতে মই কুহুমীয়া গৰম পানী কৰি লৈছিলোঁ কুহুমীয়া গৰম পানীখিনি অলপ অলপকৈ দি মিক্স কৰি এইখিনি ধুনীয়াকৈ গলাই ল'ম ইয়াত দেখিছেনে ধুনীয়াকৈ সকলোৱে জানেই নহয় জানো ভাজি বনোৱাৰ দৰে ঠিক তেতিয়া মানে এইখিনি ধুনীয়াকৈ ভাজি ল'লে মছলাখিনি তেতিয়া আলু পৰঠাটো খাবলৈ সোৱাদ আহিব এয়া পিটিকি লোৱা আলুখিনি ইয়াতে মই ধুনীয়াকৈ মিহলাই ল'ম তো আপোনালোকে ভিডিঅ'টো চাই থাকিব আগলৈ তো আপোনালোকে ভিডিঅ'টো চাই থাকিলে নিশ্চয়কৈ বুজি পাবই যে মই কিদৰে বনাইছোঁ তো যদি ভাল পায় লাইক এটা কৰি দিব
এইফালে দেখিছেনে মই মানুহজনকো কামত লগাই দিছোঁ মই ৰুটি বনাই আছোঁ মানুহজনক বেলিব লগাইছোঁ তো এইদৰে মই এখন এখনকৈ ৰুটি বনাই ল'লোঁ তো আলু পৰঠাৰ লগত খাবলৈ ভাজি চাজি নবনালোঁ আৰু গাখীৰ চাহ অকণ ধুনীয়াকৈ বনাই লৈ ইয়াৰ লগত বনোৱা এই চব্জি অকণমান থৈ দিছোঁ লগতে চচ টচ থাকিলে তেনেকৈয়ে খাই দিওঁ আলু পৰঠাৰ লগত বিশেষ একো নালাগে তো এনেদৰে খাই ভাল লাগে তো ভিডিঅ'টো যদি চাই ভাল পালে আপোনালোকে লাইক কৰিব আৰু কমেণ্ট কৰিব কেনেকুৱা পালে আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব থেংক ইউ